নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাইছে ছাহিদ টেকন'লজি ইউটিউব চেনেল এই চেনেলটো ৰাজ্য সভাটোত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছে যিকেইটা খবৰ আপোনালোকে জন্তু অত্যন্ত দৰকাৰী আৰু এই খবৰকেইটা আপোনালোকলৈ উপস্থাপন কৰাৰ আগতেই আপোনালোকে যদি এই চেনেলটোত নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টোত এটা লাইক কৰি উৎসাহিত কৰিব আজি সন্ধিয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ ভয়ংকৰ খবৰ তাই মুকলি হৈছে কিয়নো যোৱাকালি মনোনয়ন দাখিল কৰিব যদি লাখ লাখ জনতাই ভিৰ কৰিছিল গুৱাহাটী মহানগৰ কোনোত কৈছে যে এটা ভয়ংকৰ খবৰত কৰোণা সংক্ৰমণ নিৰ্বাচনী প্ৰচাৰ ব্যস্ত থকা সাংসদ তপন গগৈ দেশত ধৰা পৰিল কৰোণাৰ অৱস্থিতি তাৰ লগত কৈছে দেশৰ কেইবাখনো ৰাজ্যত শেহতীয়াকৈ কৰণা ভাইৰাছৰ সংক্ৰমণে জটিল যুট ধাৰণ কৰিছে যোৰহাটতো লাহে লাহে বৃদ্ধি পাবলৈ ধৰিছে কৰোণাৰ আক্ৰান্ত লোকৰ সংখ্যা কিন্তু তাত কৈছে শেহতীয়াকৈ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থকা যোৰহাটৰ সাংসদ তপন গগৈ পুনৰ আক্ৰান্ত হৈছে কভিড নাইণ্টিনত জানিব পৰা মতে দেশৰ প্ৰধানমন্ত্ৰী মোদীৰ ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত মোদীৰ সৈতে সভাত অংশগ্ৰহণ কৰিবলগীয়া বহু লোকৰ কভিড পৰীক্ষা কৰা হৈছিল সেই পৰীক্ষাৰ ফলাফলতে সাংসদগৰাকীৰ শৰীৰত কোনো কৰোণাৰ অৱস্থিতি ধৰা পৰিছে কিন্তু সাংসদগৰাকীয়ে শৰীৰত নাছিল ৰোগৰ কোনো লক্ষণ এই ঘটনাৰ পিছৰে পৰা লক্ষণীয় বিভিন্নভাৱে বহু লোকে কভিড নাইণ্টিন আক্ৰান্ত হৈ থকাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে আৰু লগতে ইয়াত কৈছে ইতিমধ্যে কভিড নাইণ্টিনৰ ভেকচিন প্ৰদান কৰি থকা আছে যদিও প্ৰতি জনসাধাৰণৰ সঁহাৰি আশ্বাসবজ্জ্যক নহয় বৰ্তমান ভেকচিন ল'বলৈ অহা নাই কোনো কিন্তু ইয়াত কৈছে যে ভেকচিন লৈ বহু উৰা বাতৰি বিয়পা পৰাৰ ফলত একাংশ লোকৰ ভেকচিন লোৱাৰ বিবৰতও আছে জনসাধাৰণে মাস্ক পৰিধান কৰিবলৈ বা আদি হাত ধুই থকাৰ পৰিপন্নামূলক ব্যৱস্থা নোহোৱালৈকে নিৰ্বাচনী ধামমুখীয়া মাজতে এই সংক্ৰমণৰ অসমত চিন্তনীয়মো দাঙি ধৰিছে এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজটো মুকলি হৈছে বহুতেই ভয়ংকৰ খবৰসমূহ অসমবাসীয়ে কৈছে মাস্ক পৰিধান কৰা বাধ্যতামূলক কৰিছে লগতে কৈছে অসম চৰকাৰে জাৰি কৰিলে নিৰ্দেশনা অন্যথা পাঁচশৰ পৰা এহেজাৰ টকাৰ জৰিমনা ভৰিব আপুনি আৰু তাৰ লগতে কৈছে যে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক অসম চৰকাৰে জাৰি কৰিলে নিৰ্দেশনা অন্যাটা পাঁচশৰ পৰা এহেজাৰ টকাৰ জৰিমনা তেওঁ কৈছে কৰনা ভাইৰাছৰ পুনৰ আগমনে দেখা দিছে দেশৰ কেইবাখনো ৰাজ্যত ইয়াৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে মহাৰাট্ট পাঞ্জাৱ আদি কেইখনমান ৰাজ্যত নৈশ লকডাউন ঘোষণা কৰিছে শিক্ষানুষ্ঠান আদি বন্ধৰ ঘোষণা কৰিছে নিতৌ বৃদ্ধি পাইছে কভিড পজিটিভ আক্ৰান্ত লোকৰ সংখ্যা সেয়ে সুৰক্ষা দিশটোৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে জাৰি কৰিলে নিৰ্দেশনা এতিয়াৰ পৰা সকলো ৰাজহুৱা স্থানত বাধ্যতামূলক কৰা হৈছে মাস্ক কিয়নাতকৈছে বাট পথাৰ হস্পিটেল অফিচ বজাৰ আদিটো দিনটোৰত থকা মাস্ক ব্যৱহাৰ কৰাটো আৰু গামোচা বা অন্যান্য কোনো বেয়া কাপোৰ দুটাকে তৰপেৰে নমুকনাক বান্ধি ৰখাটো ইতিমধ্যে বাধ্যতামূলক কৰিছে অসম চৰকাৰে তে বহুতেই ডাঙৰ খবৰ কিয়নাতকৈছে মাস্ক পৰিধান নকৰাকৈ কোনো সভা সমিতি মিটিং আদি অংশ ল'ব নোৱাৰিব ৰাজহুৱা স্থানত আদি বাহন আদিত যাতায়াত সময়ত মাস্ক পৰিধান ব্যৱহাৰ কৰাটো বাধ্যতামূলক অন্যথা পাঁচশৰ পৰা এহেজাৰ টকাৰ জৰিমনা বিহিব বুলিও নিৰ্দেশনা জাৰি কৰিছে অসম চৰকাৰে আৰু ইয়াত যিখন স্কীণত অফিচিয়েল ন'টিছ দেখিছে এইখন অসম চৰকাৰৰ ফালৰ পৰা এই ন'টিছখন জাৰি কৰা আজি সন্ধিয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ ভয়ংকৰ খবৰ এটা মুকলি হৈছে কিন্তু অৱশেষত বন্ধ হ'ল আজান লগতে কৈছে বৃহৎ সিদ্ধান্ত লৈছে চৰকাৰে এতিয়াৰ পৰা নিশা দহ বজাৰ পৰা পুৱা ছ বজালৈকে লাউড স্পীকাৰত আজান বজাব কোনো কাৰণেই নোৱাৰিব তাৰ লগতে কৈছে বৃহৎ সিদ্ধান্ত এতিয়াৰ পৰা নিশা দহ বজাৰ পৰা পুৱা ছয় বজালৈ লাউড স্পীকাৰত আজান বজাব নোৱাৰিব বৃহৎ সিদ্ধান্ত এতিয়াৰ পৰা নিশা দহ বজাৰ পৰা বজা পুৱা ছয় বজালৈকে লাউড স্পীকাৰ আজান বজাব নোৱাৰিব এই সিদ্ধান্ত লৈছে চৰকাৰে লাউড স্পীকাৰত আজান বজোৱাৰ বাবেই অশান্তি ব্যক্ত কৰিছিল বিশ্ববিদ্যালয়ৰ এগৰাকী অধ্যক্ষই সেই অশান্তিৰ ওপৰত সিদ্ধান্ত লৈছে চৰকাৰে কিনত কৈছে যে প্ৰায়ে বগৰাজ আৰু এলাহাবাদত বিশ্ববিদ্যালয়ৰ অধ্যক্ষ সংগীতা শ্ৰীবাস্তৱে জিলাখনৰ ন্যায়াধীশলৈ এক ব্যস্ত উখাপন কৰি পত্ৰ প্ৰেৰণ কৰিছিল যি পত্ৰৰ পিছতে বিবাদৰ সৃষ্টি কৰিছিল কিন্তু তিনি মাহ তাৰিখে প্ৰেৰণ কৰা এই পত্ৰখনত তেওঁ কৈছিল যে লাউড স্পীকাৰ দি আজানৰ ফলত তেওঁৰ টোপনি সমস্যা হৈছে এই ঘটনাৰ পিছতে মছজিদৰ স্পীকাৰ দি সলনি কৰি দিয়াটো হৈছিল পিছে আজি জিলাখনৰ আই জিয়ে ঘোষণা কৰি এই সন্দৰ্ভত কঠোৰভাৱে নিৰ্দেশ দিয়ে যে নিশা দহ বজাৰ পৰা পুৱা ছয় বজালৈকে লাউড স্পীকাৰত আজান নহয় কোনো ধৰণৰ শব্দই ব্যৱহাৰ কৰিব নোৱাৰিব আজি সন্ধিয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈছে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে কিয়নো আকৌ লকডাউনৰ দিশে পঞ্চাছ শতাংশ কৰ্মচাৰী কাৰ্যালয়ত উপস্থিতিৰ অনুমতি প্ৰদান কৰিছে আৰু কি কি নতুন নিৰ্দেশ জাৰি কৰিছে চৰকাৰে আৰু ইয়াত লগতে কয় যে মুখ্যমন্ত্ৰীয়ে সকীয়াই দিলে আকৌ হ'ব লকডাউন ইয়াৰ বিকল্প নাই বুলি উল্লেখ কৰি শুকুৰবাৰে পৰা কাৰ্যকৰী হোৱাকৈ চিনেমা হল আৰু লগতে কাৰ্যালয় আৰু প্ৰেক্ষাগৃহত পূৰ্বৰ দৰে পঞ্চাছ শতাংশ দৰ্শকহে দৰ্শকহে উপস্থিত থাকিব পাৰিব বুলি চৰকাৰে নিৰ্দেশনা জাৰি কৰিছে কিন্তু অহা নিৰ্দেশ মতে অহা একত্ৰিছ মাৰ্চ দুহেজাৰ একৈছলৈকে প্ৰযোজ্য হ'ব এই নতুন নিয়ম কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে যে ইয়াৰ উপৰি সকলো কাৰ্যালয়তে এতিয়াৰ পৰা পঞ্চাছ শতাংশ কৰ্মচাৰীহে উপস্থিত থাকিব পাৰিব অৱশ্যে স্বাস্থ্য আৰু অত্যাৱশ্যকীয় সেৱাৰ জড়িত কাৰ্যকলাপসমূহৰ পৰাই ৰেহাই দিয়া হৈছে মহাৰাট্টত পুনৰ ক'ভিড সংক্ৰমণৰ বৃদ্ধি পোৱাত ৰাজ্যখনৰ প্ৰশাসনে এই নতুন নিৰ্দেশনা জাৰি কৰিছে কিন্তু উল্লেখযোগ্য যে যোৱা চৌবিছ ঘণ্টাত ৰাজ্যখনৰ পঁচিছৰ পৰা আঠশ তেত্ৰিছগৰাকী লোক কভিড আক্ৰান্ত হৈছে মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰে জনসাধাৰণক সতৰ্ক কৰি কৈছে যে জনসাধাৰণে মাস্ক পিন্ধিয়ে ধৰি স্বাস্থ্য বিভাগে জাৰি কৰা কভিড পটকল মানি চলিব লাগিব নহ'লে কঠোৰ লকডাউনৰ বলবৎ কৰা বিকল্প নাথাকিব চৰকাৰৰ হাতত সন্ধিয়াৰ পাছতো এই মুহূৰ্তত আন এটাই বহুতেই ডাঙৰ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈছে কোনো ৰাজ্যত বৰ্তমান নিৰ্বাচনীক ধুমুহা বলিছে লগতে কৈছে কংগ্ৰেছ চৰকাৰ আহিলে হিমন্ত বিশ্ব শৰ্মাক কি কৰিব ক'লে সাংসদ গৌৰৱ গগৈয়ে আৰু তাৰ লগতে ইয়াত কৈছে যে বিশ্বনাথ সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী অঞ্জন বৰা হৈ বিশ্বনাথত সাংসদ গৌৰৱ গগৈয়ে নিৰ্বাচনী প্ৰচাৰ চলায় বাইক ৰেলী আৰু বিশ্বনাথৰ সমষ্টিৰ চতিয়াৰ পৰা সহস্বাধিক সমৰ্থকৰ সৈতে সাংসদ গৌৰৱ গগৈ প্ৰাক্তন মন্ত্ৰী নজৰুল মাল হককাৰ আৰু বিশ্বনাথ সমষ্টিৰ প্ৰাৰ্থী অঞ্জন বড়োৱাই এখন খোলা জীপত উঠি বাইক ৰেলীত অংশগ্ৰহণ কৰিছে কিন্তু বিশ্বনাথ সমষ্টিৰ চতিয়াৰ পৰা আৰম্ভ কৰা বাইক ৰেলীখন দলংগুৰি আৰু বালিচাং হৈ বাবুৱে চাহ বাগিচাৰে আহি বিশ্বনাথ নগৰত প্ৰৱেশ কৰে সমদলটোৱে কংগ্ৰেছৰ দলৰ এই বিশাল বাইক ৰেলী জনসংগ্ৰাম দেখি বিশ্বনাথত কংগ্ৰেছৰ ভেটি শক্তিশালী বুলি মত প্ৰকাশ কৰিছে বিশ্বনাথৰ কংগ্ৰেছ নেতা কৰ্মীসকলে কিন্তু ইয়াত কৈছে আনহাতে সাংসদগৰাকীয়ে এই ৰেলীত অংশগ্ৰহণ কৰি সাংসদ গৌৰৱ গগৈয়ে কয় যে আজি বিশ্বনাথত অনুপস্থ অনুষ্ঠিত হোৱা বাইক ৰেলী প্ৰমাণ কৰিলে যে বিশ্বনাথত অসমত কংগ্ৰেছ জয়ী হ'বই কিন্তু আৰু অতি গুৰুত্বপূৰ্ণ কথাটোৱে কৈছে যে আনহাতে আজি ৰাহুল গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসমক আহাক লৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ছ'চিয়েল মিডিয়াত পৰ্যটক বুলি কৰা মন্তব্যবৃদ্ধি সাংসদ গৌৰৱ গগৈয়ে কয় যে হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰীক অসমত অহাটো ভুল বাখ্যা দিয়াৰ বাবে লাচিত বৰফকণে স্বাধীনতা আন্দোলনৰ সেনা বুলিহে কৈছিল জে পি নাড্ডুৱে অসমৰ স্বজনীক জনজাতিক জনজাতিকৰণৰ মৰ্যাদা দিয়া হ'ল বুলি কৈছিল আৰু ইয়াত কৈছে সেই হিমন্ত বিশ্ব শৰ্মাক তেওঁলোকৰ নতা অসমত আহিলে সুধ ভাল শুদ্ধকে অসমৰ ব্যাখ্যা কৰিবলৈ অনুৰোধ জনোৱাৰ লগতে কয় যে আমাৰ কংগ্ৰেছ চৰকাৰ আহিলে আমি সদায় ছ'চিয়েল মিডিয়াত হিমন্ত বিশ্বক লৈ স্পষ্ট দি থাকিম বুলি মন্তব্য কৰিছে সন্ধিয়া আনহাতে বহুতেই ডাঙৰ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈছে কিয়নো হিমন্ত বিশ্ব শৰ্মাক অপেন চেলেঞ্জ কৰি কৈছে যে সৰ্বোচ্চ ন্যায়ালয়ত গ'লে এক ধাকাতে খুলি দিব মাৰ দাসা বৰদিন আজমলৰ স্পষ্ট মন্তব্য তাৰ লগতে কৈছে মাদ্ৰাছা সন্দৰ্ভত আজি এক নিৰ্বাচনী সভাত বিশেষ মন্তব্য আগবঢ়ায় বৰোদ্দিন আজমলে তেখেতে কয় যে সৰ্বোচ্চ ন্যায়ালয় গ'লে এক ধাকাৰে খুলিব মাদ্ৰাছা মাজদা চৰকাৰ আহিলেই খোলা হ'ব মাদ্ৰাছা দলগাঁৱত আজি এটা দিনতেই বৰৰুদ্দিন আজমল এক দহজনৰ অধিক নিৰ্বাচনী সভাত অংশ লৈ গৈ তাৰ লগতে কৈছে তাৰে এখন সভাত এই মন্তব্য কৰিছে এ ডি এফৰ নেতাগৰাকীয়ে কেৰিণ কেছে লগতে কয় যে নিৰ্বাচনৰ সমীক্ষা চৌষষ্ঠিখন নহয় আঠসত্তৰখনহে আসন লৈ চৰকাৰ কৰিব আনহাতে মহিলাসকলক প্ৰায় দুহেজাৰকৈ টকা বিনামূলীয়া বিদ্যুতৰ বিল চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আজমলে দৰগাঁও সমষ্টিৰ মহাজুতৰ বন্দ বন্ধুত্বমূলক যুঁজৰ বিগবাৰ্ডৰ কংগ্ৰেছৰ প্ৰাৰ্থী ইলিয়াছ আলীৰ বুটপেটিক কঁপনি তুলি এ ডি এফৰ মনোনীত প্ৰাৰ্থী মজিবুৰ ৰহমানক লগত লৈ বৰদিন আজমলে এক দৰ্জনৰো অধিক সভাত অংশগ্ৰহণ কৰি প্ৰতিশ্ৰুতি বন্যা কৰিছে আৰু তাতে অতি গুৰুত্বপূৰ্ণ কথাতে কৈছে সভাত উপস্থিত আহি বৰদ্দিন আজমলে কয় যে চৰকাৰ বনাই ছয়ষষ্ঠিখন আসনেই নহয় মহাজোঁত আহিলে বন্ধ নাই আঠসত্তৰ আসন লাভ কৰি চৰকাৰ গঠন কৰিম হিমন্ত দা আপুনি মাদ্ৰাছা বন্ধ কৰিছে এক ঢাকাই মাদ্ৰাছা খুলি যাব বুলি উচ্চতম ন্যায়ালয়ত এই কথা সদৌ দৰি কৰিছে বৰদ্দিন আজমল এইখন দিয়াৰ পাছতে অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজটোৱে মুকলি হৈছে কিয়নো কৈছে দল বিৰোধী কাৰ্যকলাপৰ বাবে বিজেপিয়ে বহিষ্কাৰ কৰিলে পোন্ধৰগৰাকীকৈ নেতাক কিন্তু তাৰ লগতে কৈছে আসন লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰূপে নিৰ্বাচিত অৱতীৰ্ণ হোৱাৰ বাবেই বহু চেষ্টা কৰাৰ পিছতো বহুকেইগৰাকী প্ৰাৰ্থী স্থৰে বিমুখ হ'বলগীয়া হৈছে বহুতে এই ক্ষেত্ৰত দলীয় সিদ্ধান্ত মানি লৈছে যদিও আন বহুতে নিজাবুৱকেই নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ মন মেলিছে কিন্তু এনে বঞ্চিত প্ৰাৰ্থীক লৈ বিজেপিয়ে লৈছে চৰম সিদ্ধান্ত আজি বিজেপিৰ ৰাজ্যিক সাধাৰণ সম্পাদক ডক্টৰ দাসদীপ ৰায় এক প্ৰেছ বিবৃতিযোগে নিজ দলৰ পোন্ধৰগৰাকী সদস্যক বহিষ্কাৰ কৰাৰ সিদ্ধান্তৰ বিষয়ে প্ৰকাশ কৰিছে বিবৃতিটো ৰায় কয় যে অসম বিধানসভা নিৰ্বাচনত দুহেজাৰ একৈছৰ ভাৰতীয় জনতা পাৰ্টী মনোনীত প্ৰাৰ্থী তথা দলীয় সিদ্ধান্তৰ বিৰুদ্ধে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াই দলীয় বিৰুদ্ধে কাৰ্যলিপ্ত হোৱাৰ এইকেইগৰাকী সদস্যক দলীয় সংবিধানৰ পৰা পঁচিছৰ উপধাৰা আৰু ন অনুসৰি ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ সভাপতি ৰঞ্জিত কুমাৰ দাসেই তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ প্ৰাথমিক সদস্যকেইটাৰ পছৰ বাবে বহিষ্কাৰ কৰিছে বিজেপিৰ পৰা আৰু তাৰ লগতে কৈছে দলে ছয় বছৰ বহিষ্কাৰ কৰিছে এইসকল সদস্যক দিলীপ কুমাৰ পাল শিৰ আৰু গজেন্দ্ৰ সিং প্ৰিয়ংকা নেওগ তাৰ লগতে কৈছে লক্ষেশ্বৰ মৰাণ তৰুণ চাহ আৰু থৈবুং সিং এইসকল নেতাক বহিষ্কাৰ কৰিছে বিজেপি দলে